Namaskar. Aji e video tut ami English Governor General Lord Canningor bikhoye kichu kotha alochona korim. Lord Dalhousie England lo jete uboti goisil tar pasot Lord Canning Bharatborkhor Governor General hoisil. Lord Canningor janmo hoisil 1812 sonor 14 December tarikhe aru tar mrityu hoisil 1862 sonor 17 June tarikhe. Amar Bharatborkhor sadhinota andolonor jikhon juj hoisil অর্থাৎ যিখনক আমি সিপাহী বিদ্রোহ বুলি কওঁ 1857 চনত সেই সময়ত ভাৰতবৰ্ষৰ গৱৰ্ণৰ জেনেৰেল আছিল লর্ড কেনিং গতিকে আপোনালোকে এই কথাটো মনত ৰাখিব যে ভাৰতবৰ্ষৰ সিপাহী বিদ্রোহৰ সময়ত ভাৰতবৰ্ষৰ গৱৰ্ণৰ জেনেৰেল আছিল লর্ড কেনিং লর্ড কেনিংক ভাৰতবৰ্ষৰ শেখৰজন গৱৰ্ণৰ জেনেৰেল বুলিও কোৱা হয় আৰু তেওঁক শেখৰজন গৱৰ্ণৰ জেনেৰেল বুলি কোৱাৰ কাৰণ হৈছে যে সিপাহী বিদ্রোহৰ পাছত অর্থাৎ 1858 চনত যেতিয়া সিপাহী বিদ্রোহ সম্পূর্ণরূপে দমন করা হয়েছিল গভর্নমেন্ট অফ ইন্ডিয়া অ্যাক্ট নামৰ এখন অ্যাক্ট পাস হৈছিল আৰু এই আইনখনৰ মতে ভাৰতবৰ্ষৰ শাসন ব্যৱস্থা ইষ্ট ইন্ডিয়া কোম্পানীৰ হাতৰ পৰা ব্ৰিটিছ ৰাণীৰ হাতলৈ গৈছিল অর্থাৎ ইষ্ট ইন্ডিয়া কোম্পানীৰ শাসন ব্যৱস্থা ভাৰতবৰ্ষত অন্ত পৰিছিল এই কথাটো মাজতে সুধা যায় বা প্ৰশ্ন হয় যে ভাৰতবৰ্ষত কোনখন আইনৰ যোগেদি ইষ্ট ইন্ডিয়া কোম্পানীৰ শাসন ব্যৱস্থাৰ অন্ত পৰিছিল আৰু তাৰ উত্তৰত হ'ব যে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1858 আৰু ইয়াৰ পাছত কি হৈছিল যে ভাৰতবৰ্ষত যিটো গভৰ্ণৰ জেনেৰেলৰ যিটো পদ এই পদৰ অন্ত পৰিছিল আৰু তাৰ ঠাইত ভাইচৰয় পদৰ সৃষ্টি হৈছিল এতিয়া কথা হ'ল যে লর্ড কেনিং সেইটো সময়ত যিহেতু গভৰ্ণৰ জেনেৰেল আছিল তাৰ পাছত 1858 চনত গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট পাছ হৈছিল আৰু তাৰ পাছত সেই পদটো অৰ্থাৎ গভৰ্ণৰ জেনেৰেলৰ পদটো গৈ ভাইচৰয় হোৱাৰ লগে লগে লর্ড কেনিঙে হৈছে ভাৰতবৰ্ষৰ প্ৰথমজন ভাইচৰয় গতিকে এই কথাটো আপোনালোকে সুন্দৰভাৱে মনত ৰাখিব যে সিপাহী বিদ্রোহৰ সময়ত লর্ড কেনিং ভাৰতবৰ্ষৰ গভৰ্ণৰ জেনেৰেল লর্ড কেনিং ভাৰতবৰ্ষৰ শেষৰজন গভৰ্ণৰ জেনেৰেল আৰু লর্ড কেনিং ভাৰতবৰ্ষৰ প্ৰথমজন ভাইচৰয় তাৰ পাছত কলকাতা বম্বে আৰু মাদ্ৰাজ এই তিনি ঠাইত লর্ড কেনিঙে 1857 চনত তিনিখন ইউনিভাৰ্চিটি স্থাপন কৰিছিল তাৰ পাছত দি ডক্ট্ৰিন অফ লেপ্স পলিচি যিখন আছিল যিখন ডেলহাউছিৰ দিনত প্ৰৱৰ্তন কৰা হৈছিল সেই পলিচিখন কি কৰিছিল লর্ড কেনিঙে উইথড্ৰ কৰিছিল গতিকে আপোনালোকে মনত ৰাখিব যে ডক্ট্ৰিন অফ লেপ্স যিখন পলিচি সেই পলিচিখন ডেলহাউছিয়ে প্ৰৱৰ্তন কৰিছিল কিন্তু ইয়াক উইথড্ৰ কৰিছিল লর্ড কেনিঙে আৰু এই পলিচিখনৰ মতে কি হয় যে যদি ভাৰতবৰ্ষৰ কোনোবা ৰজা নিসন্তান বা অপুত্ৰ হয় তেতিয়াহ'লে সেই ৰাজ্যখনৰ শাসন ব্যৱস্থা বা সেই ৰাজ্যখন সম্পূৰ্ণৰূপে ইংৰাজৰ তললৈ গুচি যায় কিন্তু এই ব্যৱস্থাটো লর্ড কেনিঙে উঠাই দিছিল তাৰ পাছত ভাৰতবৰ্ষৰ ইণ্ডিয়ান যিখন কাউন্সিল এক্ট 1861 এইখন লর্ড কেনিঙৰ সময়ত পাছ হৈছিল তাৰ পাছত ইণ্ডিয়ান পেনেল কোড 1858 সেইখনো লর্ড কেনিঙৰ দিনতে পাছ হৈছিল ইনকম টেক্স যিটো ব্যৱস্থা সেই ব্যৱস্থাৰ প্ৰৱৰ্তন হৈছিল 1858 চনত লর্ড কেনিঙৰ দিনত তাৰ পাছত 1861 চনত যিখন ইণ্ডিয়ান হাইকোর্ট এক্ট এইখনো পাছ হৈছিল লর্ড কেনিঙৰ সময়তে 1859 চনত বেংগল ৰেণ্ট এক্ট পাছ হৈছিল আৰু আটাইতকৈ লেখত ল'বলগীয়া যিখন আইন তেওঁ পাছ কৰিছিল হিন্দু উইথড্ৰ ৰিমেৰেজ এক্ট অর্থাৎ হিন্দু বিধবাৰ যিটো পুনৰ বিবাহ যিখন এক্ট এইখন 1856 চনত তেওঁ প্ৰৱৰ্তন কৰিছিল গতিকে লর্ড কেনিঙৰ বিষয়ে পৰীক্ষাত ভালেকেইটা কুৱেশ্যন হ'ব পাৰে আপোনালোকে এই গোটেইখিনি কথা ভালকৈ মনত ৰাখিব গতিকে পুনৰ আন এটা ভিডিঅ'ত আপোনালোকক লগ পাম গতিকে আজিলৈ নমস্কাৰ